দৰঙৰ ঐতিহাসিক খটৰা সত্ৰৰ পাছেতি উৎসৱত ভক্ত দৰ্শকৰ সমাগম। দৰঙৰ ঐতিহাসিক খটৰা সত্ৰৰ পাছেতি মহোৎসৱ এইবেলি চৰকাৰৰ নীতি নিৰ্দেশনা মানি অনুষ্ঠিতীয়াকৈ পালন কৰে। কোভিড মহামাৰীৰ বাবে এই সিদ্ধান্ত খটৰা সত্ৰ পৰিচালনা সমিতিৰ। দুদিনীয়াকৈ উদযাপন কৰা মহোৎসৱৰ আজি দ্বিতীয় তথা অন্তিম দিন। পুৱা প্ৰভাত ফেৰীৰে দিনটোৰ কাৰ্যসূচী শুভাৰম্ভ কৰে। কেৱল ধৰ্মীয় পৰম্পৰা, দধিমন্থন, নাম প্ৰসংগ আদি কাৰ্যসূচীৰে অনুষ্ঠিত কৰা মহোৎসৱটিত নাই কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান মেলা। আনহাতে ধৰ্মীয় পৰম্পৰাৰে সন্ধিয়া সামৰণি পৰিব পাছেতি মহোৎসৱটি। খটৰাৰ পৰা দীপেন ডেকা আৰু ধ্ৰুৱজ্যোতি শৰ্মা, ৰিপৰ্ট নৰ্থ ইষ্ট লাইভ টুডে। আজিয়ে কৰিবা আৰু ভৱিষ্যতে নকৰা? চাৰিশ 52 বছৰ অতিক্ৰম হ'ল 1568 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠিত সত্ৰখনত। আৰু তেতিয়া প্ৰতিষ্ঠাৰ কালৰ পৰাই সত্ৰত বিভিন্ন ভগৱান কৃষ্ণমূলক বৈষ্ণৱ সম্পৰ্কীয় কথাবিলাক ইয়াত উৎসৱবিলাক চলি আহি আছে। ৰাতিপুৱা পাঠ প্ৰসংগ, দুপৰীয়া প্ৰসংগ, খাদ্য প্ৰসংগ অহৰহ চলি থাকে ইয়াতে। ভাদমহীয়া অনুষ্ঠান হৈ থাকে নাম কীৰ্তন, আমাৰ দৰঙৰ কাতিমহীয়া অনুষ্ঠানো ইয়াতে হৈ থাকে। ইয়াৰোপৰি আমাৰ খটৰা সত্ৰৰ বিশেষ অনুষ্ঠান হ'ল পাছেতি মহোৎসৱ। আৰু পাছেতি উৎসৱটি সচৰাচৰ ভাদ মাহৰ যেতিয়া কৃষ্ণা অষ্টমীত কৃষ্ণ জন্ম উৎসৱ হয় তাৰ পাঁচদিন পিছতে হৈ আহিছিলে। কিন্তু তিথিটো অলপ মৰি থাকে কাৰণে তাৰিখটো মানে উদল উদল হৈ থাকে। তেতিয়া অলপ খেলি মেলি হোৱাৰ কাৰণে আমাৰ ৰাইজে সেই সময়ৰ ৰাইজে আলোচনা কৰি সিদ্ধান্ত ল'লে যে আমি উৎসৱটি পিছুৱাই নি ভাদ আৰু আহিনৰ সংক্ৰান্তি কৰোঁ। আৰু তেতিয়াৰ পৰা ভাদ আহিনৰ সংক্ৰান্তি আজি তাৰিখটো হৈ আহি আছে। এনেকুৱা ধৰণৰ ভগৱান শ্ৰীকৃষ্ণই যেতিয়া জন্মগ্ৰহণ কৰিছিল বসুদেৱৰ গৃহত, বসুদেৱৰ গৃহৰ পৰা নন্দৰ গৃহত যেতিয়া পলুৱাই থলে নি নন্দৰ যশোদা যিহেতুকে অপুত্ৰক আছিল, বৃদ্ধ সময়ত যেতিয়া তেখেতৰ পুত্ৰ সন্তান হোৱা বুলি গকুলবাসীসকলে জানিলে, গোৱালভাৱে জানিলে, তেতিয়া আনন্দত আত্মহৰা হ'ল। আৰু আত্মহৰা হৈ ভগৱান শ্ৰীকৃষ্ণৰ জন্মৰ পঞ্চম দিনাখন এই উৎসৱটি পালন কৰিছিল। তেখেতসকলে অৱশ্যে আমি পালন কৰা ধৰণে তেখেতসকলে পালন কৰা নাছিলে, যিহেতুকে তেখেতসকল গোৱাল জাতি আৰু তেখেতসকল গাখীৰে, দৈয়ে, ঘিহে, মাখনে উভৈনদী তেখেতসকলৰ ঘি, দৈ, মাখন আদিৰে মানে তেখেতসকলে এই উৎসৱভাগী কৰিছে। আৰু এই উৎসৱভাগী মানে এনেকুৱা ধৰণৰ ভগৱান শ্ৰীকৃষ্ণৰ মাতৃ যশোদাই যেতিয়া দধি মথন কৰিছিল, গাখীৰৰ পৰা লয়নু তৈয়াৰ কৰিবৰ কাৰণে যেতিয়া প্ৰয়াস কৰিছিল, এই লয়নু তৈয়াৰ কৰিবৰ কাৰণে যেতিয়া দধি গাখীৰ মুঠি আছিল, এই গাখীৰ মুঠি থকা অৱস্থাৰ এই গীতসমূহ